নমস্কাৰ আপোনালোকে চাই আছে দা ক্রস কারেন্ট স্টুডিওত মই মনীষা এই মুহূর্তত লৈ আহিছো আন এক খবর যেহেতু এই মুহূর্তৰ এক ডাঙৰ প্ৰশ্ন হৈছে ৰাজ্যৰ ৰাজনীতিৰ বাবে যে ৰাজ্যত সীমা বিবাদৰ অন্ত কেতিয়া কাৰণ দেখিবলৈ পোৱা গৈছে হেহতিয়া কৈ স্বাক্ষৰিত হোৱা নামচাং চুক্তিক উলংঘা কৰি অসমৰ সখন গাঁও পুনৰ অৰুণাচলত অন্তৰ্ভুক্ত হোৱাৰ দাবী উত্থাপন কৰিছে অৰুণাচলৰ একাংশ লোকে হেহতিয়া কৈ দেখিবলৈ পোৱা গৈছে যে নামচাং চুক সীমা বিবাদৰ অন্ত কেতিয়া হ'ব অসমত অসমৰ ভূমিত চলিছে অৰুণাচলৰ আগ্ৰাসন অসমৰ ছখন নতুন গাঁও অৰুণাচলত অন্তৰ্ভুক্তৰ দাবী জনাইছে একাংশ লোকে নামচাই চুক্তিক অৱমাননা অৰুণাচলৰ একাংশ লোকৰ শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে আন এক ঘটনা এই মুহূৰ্তত আমাৰ এক ডাঙৰ প্ৰশ্ন যে ৰাজ্যত সীমা বিবাদৰ অন্ত কেতিয়াকৈ পৰিব কাৰণ দেখিবলৈ পোৱা গৈছে অসমৰ ভূমিত আগ্ৰাসন চলিয়েই আছে চুবুৰীয়া ৰাজ্যসমূহৰ আগ্ৰাসন চলিয়েই আছে অসমৰ ভূমিত অসম অৰুণাচল সীমান্তৰ সীমা বিবাদৰ অন্ত পেলাবলৈকে স্বাক্ষৰিত হৈছিল নামচাই চুক্তি আৰু নামচাই চুক্তিক উলংঘা কৰি এতিয়া পুনৰ নতুনকৈ ছখন গাঁও অৰুণাচল প্ৰদেশত অন্তৰ্ভুক্তৰ বাবে দাবী উত্থাপন কৰিছে একাংশ লোকে মাৰ্ঘেৰিটা মহকুমাৰ অন্তৰ্গত অসমৰ ছখনকৈ গাঁও অৰুণাচল প্ৰদেশত অন্তৰ্ভুক্তৰ দাবী একাংশৰ অসম অৰুণাচল প্ৰদেশৰ দীৰ্ঘদিনীয়া সীমা বিবাদ নিষ্পত্তি কৰাৰ অংশস্বৰূপে চলিত বৰ্ষৰ 15 জুলাইত অৰুণাচল প্ৰদেশৰ নামচাই জিলাত অসম চৰকাৰে অৰুণাচল আৰু অসমৰ মাজত বুজাবুজিৰ এক চুক্তি স্বাক্ষৰিত কৰিছিল সেই চুক্তিৰ নাম দিয়া হৈছিল নামচাই চুক্তি সেই চুক্তিৰ পৰা বাদ পৰিছিল অসমৰ ছখনকৈ বিবাদিত গাঁও প্ৰকৃততে এই ছখন গাঁও অসমৰ যদিও গাঁওকেইখনত বসবাস কৰা লোকসকলে আৰু অৰুণাচলী লোকে গাঁওকেইখন অৰুণাচলৰ বুলি দাবী উত্থাপন কৰিছে এই বিবাদিত গাঁওকেইখন আজিৰ দিনটোত অৰ্থাৎ দেওবাৰৰ দিনটোত অসম চৰকাৰ আৰু অৰুণাচল প্ৰদেশ চৰকাৰৰ প্ৰতিনিধিয়ে চৰজমিন তদন্ত কৰাৰ উপৰিও গাঁৱত বসবাস কৰা লোকসকলৰ মতামত গ্ৰহণ কৰে তদন্তকালত বিবাদিত ছখন গাঁও ক্ৰমে আইচেংকান য়পাখান 1, 2 আৰু 3 নম্বৰ মালৌ গাঁও আৰু সঞ্জুবৰা গাঁওকেইখনৰ লোকে মুকলিকৈ গাঁওকেইখন অৰুণাচল প্ৰদেশত অন্তৰ্ভুক্তৰ দাবী উত্থাপন কৰে ইয়াৰ উপৰি অসমৰ এক বৃহৎ ভূখণ্ড অৰুণাচল প্ৰদেশত অন্তৰ্ভুক্তৰো দাবী উত্থাপন কৰে একাংশ অৰুণাচলী লোকে এই ভূখণ্ডৰ ভিতৰত আছে লেখাপানী সংৰক্ষিত বনাঞ্চলৰ 1,396 হেক্টৰ ভূমি চালেকি সংৰক্ষিত বনাঞ্চলৰ 2,940 হেক্টৰ ভূমি টিপং সংৰক্ষিত বনাঞ্চলৰ 39.15 হেক্টৰ ভূমি পাহৰপুৰ সংৰক্ষিত বনাঞ্চলৰ 166 হেক্টৰ ভূমি তিৰাপ প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলৰ 3,018 হেক্টৰ ভূমি আৰু টিপং প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলৰ 2,015 হেক্টৰ আৰু থালাই প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলৰ 244 হেক্টৰ ভূমি অৰুণাচলত অন্তৰ্ভুক্তৰ দাবী উত্থাপন কৰিছে একাংশ লোকে ইয়াৰ উপৰি এই গাঁওকেইখনৰ সীমা অসমৰ 315 নম্বৰ আৰু 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ পৰা নিৰ্ধাৰণ কৰাৰ দাবী উত্থাপন কৰিছে অৰুণাচলৰ লোকসকলে এতিয়া পুনৰ সেই প্ৰশ্ন সীমা বিবাদৰ অন্ত কেতিয়া অসমৰ ভূমি ইতিমধ্যে আগ্ৰাসন হৈছে চুবুৰীয়া ৰাজ্যসমূহৰ দ্বাৰা শেহতীয়াকৈ অৰুণাচল প্ৰদেশ আৰু অসমৰ সীমা বিবাদৰ অন্ত পেলাবলৈকে বুলি অৰুণাচল প্ৰদেশৰ নামচাইত এক চুক্তি স্বাক্ষৰিত হৈছিল বুজাবুজিৰ এই চুক্তিক নাম দিয়া হৈছিল নামচাই চুক্তি আৰু নামচাই চুক্তিক উলংঘা কৰি এতিয়া অসমৰ নতুনকৈ ছখনকৈ গাঁও অৰুণাচলত অন্তৰ্ভুক্তৰ দাবী উত্থাপন কৰিলে একাংশ লোকে আজিৰ দিনটোত এক চৰজমিন তদন্ত হয় আৰু এই চৰজমিন তদন্তৰ প্ৰতিবেদনত কি আহে সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে কেইটামান মন্তব্য খেতি আছে ইহঁতৰ চেংকানৰ গতিকে এইবিলাকটো মানে বস্তি মানুহ কাৰণে দিব লাগে এছাম ফৰেষ্ট কি কৈ আছে
ইহতর লাস্ট ইয়ার সেপ্টেম্বর মহিনাতে একটা প্রোক্লেমেশন নোটিস ওলাইছে রিয়াব ফরেস্ট না তো ইহাত এই রিয়াব ফরেস্ট এই লোপরতে বেস করে ডিমান্ড করে আছে এই লাস্ট ইয়ার যাওয়া বছর কিন্তু আমার কথা আছে আমার ন্যাশনাল হাইওয়ে পড়া উপর পুরা এগ্রিকালচার লেন আছে তো এটা সাপ না খেতে আছে চাহ বাগান আছে যেহেতু এরিয়ার বস্তি মানুষগুলা খেতে তো এড়ি দিব লাগে ন্যাশনাল হাইওয়ে উপর এদিকে আছে কথাটো মানে ফিন ভিডিওটো হয়ে গেল অরুণাচলতে আছে হলেও তাতে অল্প মানে বর্ডার অল্প প্রবলেম আছে তাতে মানে কোনোবাই অসমে কয় কি এই আমার এরিয়া হয় ইহতে কয় কি আমার আমি অরুণাচলতে আছো আর এটা মেইন কথা হয়ে গেল কি এতিয়া আমি যে লাস্টে গেছো কি আসলে মালুগাঁও নাকি তখন কলে কি আমি বহুত কষ্ট আছো ইয়াতে সরকার ভিতরতে মানে আমার কি এই রাস্তাঘাট নেই হেন নাই তেন নাই সেখানে আমার মানুষবিলাক আছে অরুণাচলতে আমি অরুণাচল গেলে ভাল পাম বলে এটাই কলে আর ভিলেজেস ভিজিট কিয়া হ্যাঁ মালুগাঁও টু মালুগাঁও থ্রি দেন হাচেংকান ইয়ে সব ভিলেজেস ভিজিট কিয়া হ্যাঁ অলং উইথ অরুণাচল প্রদেশ অফিসিয়ালস সো বেসিক্যালি আজ লোগোঁ কা ক্যা কহনা হ্যাঁ ইতনা হি সুননা থা অ্যাকচুয়াল লোকেশন যাকে সার্ভে করনা থা ইতনা হি হ্যায় আর অর আজ হাম আজ কা জো ভি মিটিং থা উসসে হাম এক রিপোর্ট বনা কে হায়ার অফিসিয়ালস কো সাবমিট কর রহে হ্যায় পুরা অরুণাচল হোবো লাগে।